ভোগালী বিহুৰ প্ৰতি লক্ষ্য ৰাখি চিৰাৰ মিলসমূহত গ্ৰাহকৰ ভিৰ দেখা গৈছে এতিয়া যথেষ্ট, যাৰ বাবে বিহুৰ প্ৰাক্ষণত চিৰা মিলসমূহত গ্ৰাহকৰ ভিৰ পৰিলক্ষিত হৈছে আৰু বঙাইগাঁৱৰ চিৰা মিলসমূহত গ্ৰাহকসকলে ধান লৈ পুৱাৰে পৰা নিশালৈ ভিৰ কৰা দেখা গৈছে বিভিন্ন ঠাইত। একেই দৃশ্য মিলৰ কৰ্মচাৰীসকলে দুপৰ নিশালৈকে কাম কৰি আছে, চিৰা যোগান ধৰি আহিছে। বিহুৰ আগমনৰ লগে লগে চিৰাৰ মিলসমূহৰ ব্যস্ততা দুগুণে বৃদ্ধি পায়। তেনে এটা চিৰাৰ মিল আমি আপোনালোকক দেখুৱাইছোঁ। এয়া বঙাইগাঁৱৰ এটা চিৰাৰ মিল আৰু বিহুৰ সমাগত বিহুৰ সময়ছোৱাত এনেকৈ চিৰাৰ মিলসমূহৰ কাম কাজ যথেষ্ট কেইবা গুণে বৃদ্ধি পায়। আগবঢ়াইছে প্ৰতিবেদন আমাৰ বঙাইগাঁৱৰ সংবাদদাতা উপানন্দ শৰ্মাৰ। সমাগত ভোগালী বিহু আৰু ভোগালী বিহুক লৈ সকলোৰে ব্যস্ততা বৃদ্ধি পাইছে আৰু মই এতিয়া উপস্থিত আছোঁ বঙাইগাঁৱৰ মূলাগাঁৱত এটা চিৰা মিলত। আৰু যিহেতু আজিকালি ঘৰত চিৰা প্ৰস্তুত কৰা নহয়, সেইকাৰণে চিৰা মিলসমূহৰ ব্যস্ততা বৃদ্ধি পাইছে। মই এতিয়া দেখুৱাবলৈ বিচাৰিছোঁ এয়া দৃশ্য আৰু দীঘলীয়া শাৰী গ্ৰাহকৰ আৰু তেওঁলোকে ধানসমূহ লৈ আহিছে চিৰা প্ৰস্তুত কৰিব। গতিকে এই মুহূৰ্তত তেওঁলোকৰ ব্যস্ততা আৰু এইধৰণে তেওঁলোকে দিনে নিশাই কাম কৰিছে, চিৰা প্ৰস্তুত কৰিছে আৰু সেই চিৰাই ভোগালী বিহুত তেওঁলোকৰ ঘৰত আহিবলগীয়া অতিথিসমূহক তেওঁলোকে আপ্যায়ন কৰিব। আৰু পুৰণি যি পৰম্পৰা অকণমান হেৰাই গৈছে, ঘৰত সেই চিৰা প্ৰস্তুত কৰাৰ পৰম্পৰা নোহোৱা হৈ পৰিছে। গতিকে এতিয়া এই মিলসমূহত চিৰা ধান লৈ আহে আৰু সেই ধানৰ জৰিয়তে মিলসমূহত চিৰা প্ৰস্তুত কৰা হয়। মই মা লক্ষী চিৰা মিলৰ গৰাকী মোৰ সৈতে আছে ডিম্বেশ্বৰ চৌধুৰী। কেনেকৈ বিহু আহিছে, ব্যস্ত? বিহু মোটামুটি ব্যস্ত, মোটামুটি 24 ঘণ্টাৰ 20 ঘণ্টা ব্যস্ত থাকিব লগা হয়। ৰাতিপুৱা মেচিন ষ্টাৰ্ট দিয়া হয়, ৰাতি 2-3টালৈকে মানে মেচিন চলি থাকে। বিহুৰ সময়ত বিশেষভাৱে ব্যস্ত থাকিব লগা হয়। তাগিদা দিয়ে আপোনালোকে? নাই, তাগিদা মানে টাইমত চিৰাবিলাক বনাই দিব নোৱাৰিলে পাব্লিকে আমাক বেয়া পাব, বিহুৰ কথা আছে। এইটোতো আৰু আমাৰ বাপতি শাসন বিহু, গতিকে যদি ঠিকমতে টাইমত চিৰা উলিয়াই দিয়া নহয় বেয়া পাব পাব্লিকে। বৃদ্ধি পাইছে আজিকালি, উৰল মানে ঘৰে ঘৰে নোহোৱাই হ'ল, চব চিৰা চব মেচিনতে বনায় আজিকালি, ঢেঁকী উৰল এইবিলাক নোহোৱা হ'ল। মোটামুটি ৰাতিপুৱাৰ পৰা একদম ৰাতি 10-11টালৈকে মানুহ থাকে চিৰাৰ বাবে। এই পৰিস্থিতিয়ে থাকিব। চিৰাৰ মিল কৰি মোটামুটি আজি 9 বছৰ হ'ল। এই এটা কথা ক'ব লাগিব যে যিহেতু আজিকালি ঘৰত অসমীয়াৰ ঘৰত এই চিৰা বনোৱা প্ৰায় পৰম্পৰা লোপ পাব ধৰিছে আৰু ইয়াৰ সমান্তৰালভাৱে মিলসমূহত এই চিৰা প্ৰস্তুত কৰা হয়। গতিকে এই মিলতো দেখা গৈছে বঙাইগাঁৱৰ মূলাগাঁৱত থকা এই মিল চিৰা মিলত যিহেতু ভোগালী বিহু সমাগত আৰু সেইকাৰণেই মিলত চিৰা বিচাৰি গ্ৰাহকৰ সংখ্যা বৃদ্ধি পাইছে আৰু তেওঁলোকে কৈছে যে ৰাতিপুৱাৰ পৰা নিশালৈকে দুপৰ নিশালৈকে তেওঁলোকে ধানৰ পৰা চিৰা প্ৰস্তুত কৰে আৰু মিলত ব্যস্ত হৈ থাকিবলগীয়া পৰিলক্ষিত হৈছে।